নমস্কাৰ, মই নৱজিৎ গগৈ। আজি মই আপোনালোকক এটা কথা ক'ব বিচাৰিছোঁ যে আপোনাৰ যদিহে মেৰিট লিষ্টত নাম অহা নাই, আপুনি অসম টেট পাছ কৰিছে কিন্তু আপোনাৰ মেৰিট লিষ্টত নাম নাই, কাৰণ আপোনাৰ মাৰ্কছ কম আছে, ডিগ্ৰী বা এইচ এছত মাৰ্কছ কম আছে, কাৰোবাৰ ডি এল এডত মাৰ্কছ কম আছে, বা কাৰোবাৰ বি এডত মাৰ্কছ কম আছে, বা কাৰোবাৰ টেটত মাৰ্কছ কম হোৱাৰ কাৰণে তেওঁলোকে এইবাৰ মেৰিট লিষ্টত তেওঁলোকৰ নাম নাহিলে, কাৰণ তেওঁলোকৰ টোটেল পাৰ্চেণ্টেজটো কম আছে। গতিকে সেইসকল প্ৰাৰ্থীয়ে ভাবিছে যে মোৰ চাকৰি আশা নাই, এনেকুৱা এটা আশা বাদ দিছে, তেওঁলোকে ইতিমধ্যে ভিডিঅ' চোৱাও বাদ দিছে, মানে প্ৰায়বিলাক মই দেখা পাইছোঁ যে ভিডিঅ'সমূহ প্ৰায় নোচোৱা হৈছে, যিহেতু গম পাওঁ আগতে যি ধৰণে চাইছিলে এতিয়া ভিডিঅ' চোৱা নাই, কাৰণ তেওঁলোকৰ মেৰিট লিষ্টত নাম নাহিল কাৰণ তেওঁলোকে আশা বাদ দিছে। গতিকে মই সেইসকল প্ৰাৰ্থীক এটা ক'ব বিচাৰিছোঁ যে আপোনালোকে নিশ্চয় জানে যে অসম টেটৰ ৰিজাল্ট আছিলে 15 ডিচেম্বৰ তাৰিখে। যিসকল প্ৰাৰ্থী ইতিমধ্যে উত্তীৰ্ণ হোৱা নাছিলে তেওঁলোকে সেইদিনাই আশা বাদ দিছিলে যে আমি টেটত ফেইল হ'লোঁ, গতিকে আমাৰ আৰু আশা নাই, আমি চাকৰি নাপাওঁ। কিন্তু সেইসকল প্ৰাৰ্থী ভাবিছিলে তেওঁলোকে পুনৰ পাছ কৰিব বুলি, ৰিভালুচনত কেতিয়াও ভবা নাছিলে। গতিকে সেইসকল প্ৰাৰ্থীয়ে ৰিভালুচন পাছ হ'ল, ইতিমধ্যে তেওঁলোকৰ মেৰিট লিষ্টত নাম আহিছে, আপোনালোকে নিশ্চয় গম পায় বহু প্ৰাৰ্থীৰ নাম আহিছে। টেটত ফেইল কৰিও নিযুক্তি লাভ কৰিব পাৰে আৰু টেটত পাছ কৰিও নিযুক্তি লাভ নকৰিবও পাৰে। গতিকে এই কথাটো যিহেতু বহুতেই ইতিমধ্যে এই ক্ষেত্ৰত সমালোচনা কৰিছিলে মোক লৈ, মই যেতিয়া এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ যে টেটৰ ৰিজাল্ট ওলট পালট হ'ব পাৰে, আৰু সেই ভিডিঅ'টো চাই বহুতেই হাঁহিছিলে। কিন্তু তাৰপিছত যিটো ৰিভাৰ্চন হোৱাৰ পিছত এটা ওলট পালট ৰিজাল্ট লাভ কৰিলে, আৰু তাৰপিছত বহু প্ৰাৰ্থী উত্তীৰ্ণ হ'ল, প্ৰায় 8000+ কেণ্ডিডেট উত্তীৰ্ণ হৈছে। গতিকে আপুনি নাভাবিব যে আপোনাৰ জীৱনত একো নাই, আপুনি টেট পাছ কৰিও আপুনি চাকৰি নাপায়, এইটো এটা হতাশাত আপুনি ভুগিব নালাগে। গতিকে মই সেইসকল প্ৰাৰ্থীক ক'ব বিচাৰিছোঁ যে যদিও আপোনাৰ মেৰিট লিষ্টত নাম নাই, কিন্তু আপোনাৰ কাৰণে বহু সুবিধা আহি আছে। আপুনি এই 26,000 যিটো পোষ্ট যিটো ওলাব, সেই 26,000 পোষ্টৰ কাৰণে আপুনি এপ্লাই কৰক, তাত আপুনি এটা চাকৰি লোৱাৰ চেষ্টা কৰক। আৰু লগতে আপোনালোকে SI একজাম যদি ভাল ধৰণে দিছে তেতিয়া তাতো আপুনি চাকৰিটো হয়তো পোৱাৰ চান্স থাকিব। আপুনি হয়তো টেটৰ চাকৰিতকৈ হয়তো ভাল চাকৰি পাব পাৰে, SI চাকৰিটো যিটো বেয়া নহয় পাব পাৰে আপোনালোকে। গতিকে আপোনালোকে ভাগৰি নপৰিব, আপোনালোকৰ ভাল দিন আহিব। যদিও আপুনি ভাবিছে যে মই আৰু চাকৰি নাপাওঁ, কাৰণ এইটোৱে আমাৰ লাষ্ট চান্স আছিলে, যিহেতু 5 বছৰলৈ আৰু নিযুক্তি নহয় বুলি ইতিমধ্যে মুখ্যমন্ত্ৰী মহোদয়ে কোৱাৰ পিছতে বহু প্ৰাৰ্থী ইতিমধ্যে হতাশাত ভাগি পৰিছে। তেওঁলোকে ভাবিছে যে আৰু চাকৰি আমাৰ আশা নাই, আৰু যিসকলৰ বয়স পাৰ হৈছে তেওঁলোকে একেবাৰে আশা বাদ দিছে যে আমি চাকৰি নাপাওঁ। হয়, সেইসকল প্ৰাৰ্থীৰ কাৰণে বেয়া হ'ব, কাৰণ তেওঁলোকৰ বয়স ইতিমধ্যে অতিক্ৰম হৈছে আৰু তেওঁলোকে চাকৰি পোৱা আশা নাই। কিন্তু যিসকলৰ বয়স আছে তেওঁলোকে এতিয়া হতাশাত ভাগি পৰিব নালাগে, তেওঁলোকৰ কাৰণেও ভাল দিন আহি যাব। কাৰণ সেই দিনৰ কাৰণে মই যথেষ্ট চেষ্টা কৰিম আপোনালোকৰ কাৰণে, যিহেতু যদিও আপোনালোকে টেটত উত্তীৰ্ণ হৈও চাকৰি পোৱা নাই, আপোনালোকৰ অলপ অলপ নম্বৰ কাৰণে যদি আপোনাৰ যদি মেৰিট লিষ্টত নাম অহা, তেতিয়াহ'লে আপোনালোকে SOSৰ এক্সাম দিয়ক, SOSৰ এক্সাম দি আপোনালোকে মাৰ্কছ ইনক্ৰিজ কৰক। যিসকল ধৰক HSৰ মাৰ্কছ কম আছে তেওঁলোকে বেটাৰমেণ্ট দিয়ক, বহুতে বেটাৰমেণ্ট দিব নিবিচাৰে, লাজ কৰে, বা তেওঁলোকে কি কৰে মানে এই যি হ'ল হ'ল আৰু বাদ দিওঁ আৰু চাকৰি আমি নাপাওঁ, এনেকুৱাকৈ ভাবি লয়। মই সেইসকল প্ৰাৰ্থী ক'ব বিচাৰিছোঁ যে আপোনালোকে SOSৰ এক্সাম দিয়ক, যদিহে আপোনাৰ 50% মাৰ্কছ নাই HSত তেতিয়াহ'লে আপুনি SSৰ এক্সাম দিয়ক, মাৰ্কছ ইনক্ৰিজ কৰক, আৰু যিকেইটা ছাবজেক্ট আপুনি লৈছিলে HSত সেইকেইটা ছাবজেক্টেদি আপুনি বেটাৰমেণ্ট দিয়ক, তেতিয়া বেছি ভাল। এইকাৰণে মই এক্সাম দিব কৈছোঁ যে যিহেতু পইণ্ট 1ৰ কাৰণে আপুনি চাকৰিটো নাপায়, গতিকে অলপ অলপ নম্বৰৰ কাৰণে যিসকলে এতিয়া বঞ্চিত হৈছে তেওঁলোকে যদিহে SOSৰ এক্সাম দিয়া হ'লে তেওঁলোকৰ হয়তো নাম আহিলেহেঁতেন। কিন্তু SOSৰ এক্সাম সকলোৱে দিব নোৱাৰে, কিন্তু যিসকল প্ৰাৰ্থীৰ HSৰ মাৰ্কছ 50%ৰ তলত আছে তেওঁলোকে দিব পাৰে, তেওঁলোকৰ SOSৰ মাৰ্কছটো একচেপ্ট কৰে। কিন্তু যিসকলৰ 50%ৰ এবভ আছে HSৰ মাৰ্কছ, তেওঁলোকৰ SOSৰ মাৰ্কছ একচেপ্ট নকৰে। গতিকে মই সেইসকল প্ৰাৰ্থীকে দিব কৈছোঁ যে যিসকলৰ HSৰ মাৰ্কছ কম আছে, 50% তলত আছে, সেইসকলে দিয়ক যদি তেওঁলোকৰ নাম অহা নাই মেৰিট লিষ্টত। আৰু যিসকল প্ৰাৰ্থীৰ মেৰিট লিষ্টত নাম আহিছে তেওঁলোকৰ ইতিমধ্যে ভেৰিফিকেশ্যন হ'ব, আজি যিহেতু হৈ আছে ইতিমধ্যে 29 এপ্ৰিল তাৰিখৰ পৰা 2 মে' তাৰিখলৈ যিটো ভেৰিফিকেশ্যন হ'ব, যিসকলৰ ধৰক নাম আহিছে তেওঁলোকৰ যি ভেৰিফিকেশ্যনৰ যি লিষ্টত তেওঁলোকৰ যদি নাম আহিছে তেতিয়াহ'লে তেওঁলোক যাব পাৰিব। যিসকল নাম অহা তেওঁলোক পিছত যাব লাগিব, এতিয়া প্ৰায় আধাখিনি মানুহৰ নাম আহি গৈছে ভেৰিফিকেশ্যনত, সেইসকল প্ৰাৰ্থী যদি যাব আৰু তেওঁলোকৰ ডকুমেণ্ট ভাল ধৰণে চোৱা চিতা কৰিব, আৰু কৰাৰ পিছত 4 নম্বৰ মেধালিকা পোৱা হ'ব, আৰু 4 নম্বৰ মেধালিকাত বহুতোৱে নাম অহাৰ সম্ভাৱনা আছে, কাৰণ কাট অফ নকমিব বুলি ক'ব নাযাওঁ, কাট অফ কমিব, কাৰণ ইতিমধ্যে যিসকল ধৰক ডাবল ডাবল আছে তেওঁলোকক ইতিমধ্যে হয়তো নেমাতিবও পাৰে, ভেৰিফিকেশ্যন নেমাতিব, পৰৱৰ্তী পৰ্যায়ত মাতিব, যেতিয়া ধৰক তেওঁলোকক ছিলেকশ্যন কৰাৰ এটা সুবিধা দিছে, ইতিমধ্যে ছিলেকশ্যন কৰিছে, সেইসকলক পিছত মাতিব, যিসকল ধৰক ডাবল ডাবল আছে এতিয়াও
পিছত সোমাইছে তেওঁলোকৰ ডাবল ডাবল থাকিব পাৰে, তেওঁলোকৰ এল পিটো দাম আহিব পাৰে, হয়তো ইউ পিটো আহিব পাৰে, গতিকে সেইসকলক পুনৰবাৰ মাতিব। গতিকে যিসকল এতিয়াও ৱেটিঙত আছে তেওঁলোকৰ কাৰণে এটা ভাল দিন আহিব, অপেক্ষা কৰক, ধৈৰ্য ফল সদায় মিঠা হয়। মই যিসকল প্ৰাৰ্থীৰ নাম আহিব বুলি কৈছিলোঁ, বহুতৰে নাম আহিছে, মেইল লিষ্টৰ নাম আহিছে, কাৰণ তেওঁলোকৰ অলপ অলপ নম্বৰৰ কাৰণে তেওঁলোক বঞ্চিত হৈছিলে, সেইসকল নাম আহিছে। গতিকে মই ভাবোঁ যে যিসকল প্ৰাৰ্থী অলপ অলপ নম্বৰৰ কাৰণে বঞ্চিত হৈছে তেওঁলোকৰ নাম আহক, মোৰ ফালৰ এটা শুভেচ্ছা থাকিলে। এইখিনি আছিল আজিৰ ভিডিঅ'টোত, আশা কৰিছোঁ ভিডিঅ'টো যদি চাই ভাল পাইছে লাইক এটা কৰিব, কমেণ্ট কৰিব আৰু ভিডিঅ' যেন পাৰে শ্বেয়াৰ কৰি দিব। ধন্যবাদ।